শিৱসাগৰত দুর্নীতি নিৰীক্ষণ আৰু নিবাৰক সাহাৰ অভিযান ঘুষ লৈ গ্ৰেপ্তাৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ উচ্চবৰ্গৰ সহায়ক শিৱসাগৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত নিযুক্তি আৰু বদলি বজাৰ বহাই মুখ্যমন্ত্ৰীৰ দুর্নীতি নিবাৰক সাহাৰ জালত পৰিল উচ্চবৰ্গৰ সহায়ক বলুৰাম বৰগোহাঁই এগৰাকী জি এন এম নাৰ্ছৰ বদলি ৰদ কৰাৰ নামত বলুৰাম বৰগোহাঁই দাবী কৰিছিল 50,000 টকা দুটা কিস্তিত দিব লগা ঘোষৰ প্ৰথম কিস্তি দিওঁতেই ডিমৰ নিজা বাসগৃহত দুৰ্নীতি নিবাৰক শাখাই হাতেলিতে গ্ৰেপ্তাৰ কৰিলে বলুৰাম বৰগোহাঁই ছমাহমান হ'ল পুনৰ তেখেতক মানে বদলি কৰিছে আৰু বদলি কৰাৰ কাৰণে তেওঁলোকে এটা আবেদন জনাইছিলে জইন ডিৰেক্টৰ হেল্থ চাবক যিহেতু তেখেতৰ বাচ্চা আছে বলুৰাম জিৰ বৰগোহাঁই তেখেতে 50,000 টকা দাবী কৰিছিলে আৰু আজি তেখেতৰ ঘৰত 25,000 টকা লেনদেন হওঁতে কৰায়ত্ব কৰা হয় ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা শিৱসাগৰলৈ বদলি হৈ অহাৰ ছমাহ পিছতেই পুনৰ বদলি নিৰ্দেশাইছিল জি এন এম নাৰ্ছগৰাকীৰ বদলি ৰদ কৰাৰ উদ্দেশ্যেৰে স্বামীৰ সৈতে অসহায় মহিলাগৰাকীৰ কাষ চাপিছিল বলুৰাম বৰগোহাঁই নাৰ্ছগৰাকীৰ পৰা দাবী কৰিছিল 50,000 টকা এইদৰে দীৰ্ঘদিন ধৰি শিৱসাগৰ যুটীয়া স্বাস্থ্য সঞ্চালক কাৰ্যালয়ৰ উচ্চবৰ্গৰ সহায়ক বলুৰাম বৰগোহাঁই শতাধিক কৰ্মচাৰীৰ পৰা সৰকাইছে কোটি কোটি টকা স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াক বহুলোকে অভিযোগ দিয়াৰ পিছতো ৰহস্যজনক কাৰণত বলুৰাম বৰগোহাঁইৰ বিৰুদ্ধে কৰ্তৃপক্ষই লোৱা নাছিল বিভাগীয় কোনো ব্যৱস্থা অৰ্ডাৰটো ষ্টে কৰিবলৈ হ'লে বোলে খৰচা হ'ব মই বোলো কিমান খৰচা হ'ব বোলে 50,000 খৰচা হ'ব যদি মই পাৰোঁ আপোনাক পইচা দি দিম হ'লেও আপুনি মোক ষ্টে কৰাব লাগিব আজি আৰু তেখেতে কোৱা মতে মই 30,000 টকা লৈ আনিছিলোঁ আৰু তাৰে দৰদাম কৰি 25,000 টকা দিলোঁ কিন্তু বলুৰাম বৰগোহাঁই গ্ৰেপ্তাৰৰ পাছতেই তৎপৰ হ'ল দুৰ্নীতি নিবাৰক শাখা চিল কৰিলে বলুৰাম বৰগোহাঁই কাৰ্যালয়ৰ কোঠা সোমবাৰে নিশাৰ ভাগতে চিল কৰা উচ্চবৰ্গৰ সহায়কৰ কোঠাত মংগলবাৰে দীৰ্ঘদিন ধৰি চলিল দুৰ্নীতি নিবাৰকৰ অভিযান অভিযানত জব্দ ধনৰ লগতে আপত্তিজনক নথি পত্ৰ তদন্ত এতিয়া চলি আছে তেওঁক অধিক সোধপোচ যেতিয়া কৰা হ'ব তেতিয়া কোন কোন জড়িত আছে আমি জানিব পৰা যাব ঘৰটো চাৰ্জ কৰোঁতে তেখেতৰ কিছুমান নথি পত্ৰ পোৱা গৈছে যেতিয়া সোধপোচ কৰি যেতিয়া আমি জানিব পাৰিম তেতিয়া হয়তো বেলেগ মানুহ কোন কোন জড়িত আছে আমি এইটো জানিব পাৰিম ডিমৰ বাসগৃহৰ লগতে শিৱসাগৰ কাৰ্যালয়ত অভিযান চলোৱাৰ লগতে দুৰ্নীতিৰ নিবাৰকে মাৰাথন জেৰা চলাইছে বলুৰাম বৰগোহাঁই বৰগোহাঁই ভাষ্য আধাৰতে শীঘ্ৰে জালত পৰাৰ সম্ভাৱনা আছে শিৱসাগৰ যুটীয়া স্বাস্থ্য সঞ্চালক কাৰ্যালয়ৰ বহু ৰৌবৰালি শিৱসাগৰৰ জয়জ্যোতি গগৈৰ সহযোগত টীমৰ পৰা কৃষ্ণজ্যোতি ৰাইদঙীয়া নিউজ 18 অসম নৰ্থ ইষ্ট